মই আজি 3 বছৰ আগৰ পৰা গামোচা হাল লগাই আছো যোৱা বছৰ মই 1500 2000 গামোচা দিবলগীয়া আছে কিন্তু এতিয়া ইমানেই মানে গামোচা হেৰি হৈছে পচা হৈছে তেতিয়া গামোচা মানে সাপ্লাই দিব পৰা নাই ইমানেই অৰ্ডাৰ আহি আছে মোৰ কাৰণে এতিয়া দেখিছোঁ আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া দিনে সদায় গামোচাখনে প্ৰযোজ্য হৈ আছে কিন্তু আগতে আমাৰ গাঁওবিলাকৰ নামঘৰ কিবা গাঁৱত মানে কিবা হ'লে গা ধোৱা এনেকুৱাবিলাকো গামোচা মানে প্ৰযোজ্য হৈছিলে কিন্তু এতিয়া দেখিছোঁ যেতিয়াৰ পৰা মানে গামোচা ইমানেই চাহিদা বাঢ়িছে তেতিয়াৰ পৰা ধৰি লওক আমাৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া ডিঙিটো দেখোঁ মানে প্ৰত্যেকৰ ডিঙিতে দেখোঁ আমাৰ গামোচাখন ইমানেই ধৰি লওক গামোচাবিলাক মানে ভাল হৈছে কিন্তু সেইকাৰণে গামোচাবিলাক চাহিদা আমি ইমান দিব পৰা নাই কিন্তু যিমান ক'বলগীয়া আছে যোৱা বছৰ ধৰি লওক আমি 2500 গামোচা দিছোঁ এতিয়া মিটিঙতো গামোচাবিলাকে আমাৰ আজিকালি বেলেগৰ পৰা গামোচা যিবিলাক আহে সেইবিলাকতো প্ৰযোজ্য নহয় আমাৰ গাঁৱৰ গামোচাবিলাকেই আজিকালি বিশেষ প্ৰয়োজন হৈছে তাৰমানে আগতে দেখিছিলোঁ বেলেগৰ আহি পৰা অহাটো মেচিনত বোৱা গামোচাবিলাকেই প্ৰযোজ্য হৈছিলে কিন্তু আজিকালি আমাৰ নিদিয়ে সেইকাৰণে আমাৰ মহিলাবিলাকৰ মাজত ইমানেই ভাল হৈছে দিয়কচোন আমাৰ ধৰি লওক আত্মসহায়ক গোটবিলাকৰ মাজতো গামোচা ভালকৈ মহিলাবিলাক মানে স্বাৱলম্বী হ'ব পাৰিছে গামোচা বৈ অকল গামোচাই বুলি নহয় যিকোনো ধৰি লওক আজিকালি বোৱা কাপোৰবিলাকে দেখোন বেছি প্ৰযোজ্য হয় সেই সন্দৰ্ভত আমি ভাবিছোঁ আমাৰ গাঁৱৰ পৰা যিবিলাক গামোচা ধৰি লওক আমাৰ মহিলাবিলাকে বৈ দিছে সেইবিলাকো আমাৰ মহিলাবিলাকে মানে এইটো হোৱাৰ কাৰণে আমাৰ মহিলাবিলাক বহুত স্বাৱলম্বী হৈছে এইটো এটা আমাৰ ব্যৱসায়লৈ পৰিণত হোৱা নাই জানো মহিলাবিলাকৰ কিন্তু আগতে ধৰি লওক মহিলাবিলাকে ঘৰতে বৈ মেলি এনেকৈহে গামোচাবিলাক ব্যৱহাৰ কৰিছিলে কিন্তু বেলেগত বিকিব লাগে বুলি এইটো নাজানিছিলে কিন্তু এতিয়া যেতিয়াই মানে এইটো প্ৰচাৰ হৈ গ'ল যে আমাৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াও লৈছে ধৰি লওক আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও গামোচাবিলাক মানে বেলেগৰ পৰা অহাটো বন্ধ কৰি দিছে সেই হেতুকে আমাৰ গাঁৱৰ মহিলাবিলাকৰ মানে এতিয়া ধৰি লওক যিমানটো আগতে হৈছিলে ধৰি লওক আগতে 2 টকা হৈছিলে এতিয়া কিন্তু 4 টকা হৈছে সেইটো কাৰণে আমি বহুত মানে ভাল পাইছোঁ তেখেতকে আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়ালৈও বহুত বহুত ধন্যবাদ আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈও বহুত বহুত ধন্যবাদ এইটো কাৰণে ৰাজ্যত নিৰ্বাচনী জ্বৰ পুনৰ শাসনলৈ আহিব নেকি বিজেপি মিত্ৰজোঁট নে দেশত উত্থান ঘটিব বিৰোধী শক্তিৰ অসমৰ 14টা লোকসভা সমষ্টিৰ প্ৰতিটো আপডেট ক্ষিপ্ৰতাৰে 2024 নিৰ্বাচনৰ সৰ্ববৃহৎ কভাৰেজ ডাইলাইটৰ প্ৰতিটো ইলেকশ্যন কভাৰেজ আগবঢ়াব ষ্টাৰ চিমেণ্টে পাৱাৰ্ড বাই ডেটা মেচিন